রাজ্যত বর্তমানেও অব্যাহত আছে ডাইনি হত্যাকাণ্ডৰ ঘটনা। নমস্কাৰ, আপোনালোকে চাই আছে নিউজ নে ষ্টুডিঅ' মকলাক্সি। ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়াও দেখিবলৈ পোৱা যায় ডাইনি হত্যাৰ দৰে মানৱ সমাজক লজ্জাজনিত কৰা অমানৱীয় ঘটনা। পদ্মশ্ৰী বঁটা প্ৰাপক তথা ডাইনী হত্যাৰ বিৰুদ্ধে বিভিন্ন সময়ত মাত মাতি অহা বিৰুবালা ৰাভাৰো যেন কষ্ট আৰু ত্যাগ বিফলে গৈছে, কিয়নো বন্ধ হোৱা নাই ডাইনী হত্যাকাণ্ডৰ ঘটনা। এতিয়া প্ৰশ্ন হয়, কোন দিশে গতি কৰিছে আমাৰ সমাজ, কেতিয়া বন্ধ হ'ব ডাইনী হত্যাৰ দৰে অমানৱীয় ঘটনা? এইবাৰ একাংশ লোকে এগৰাকী বিধৱা মহিলাক ডাইনীৰ সন্দেহত নৃশংসভাৱে হত্যা কৰাৰ অপচেষ্টা চলাইছিল আৰু এই ঘটনা সংঘটিত হৈছে গহপুৰৰ কলাবাৰীত। ডাইনীৰ সন্দেহত গহপুৰৰ কলাবাৰীত মহিলাক নৃশংস হত্যাৰ অপচেষ্টা, নৃশংস অমানৱীয় অবিশ্বাস্য কাণ্ড সংঘটিত হৈছে গহপুৰত। নিজ চকুৰে নেদেখিলে বিশ্বাস কৰিব নোৱাৰা কাণ্ড সংঘটিত হৈছে গহপুৰত। এগৰাকী বিধৱা মহিলাক ডাইনী সন্দেহত নিজৰ প্ৰতিবেশীয়ে অতি নৃশংস তথা অমানসিক অত্যাচাৰেৰে হত্যাৰ অপচেষ্টা চলোৱাৰ অভিযোগ আনিছে স্থানীয় ৰাইজে। প্ৰাপ্ত অভিযোগ অনুসৰি প্ৰায় এমাহ পূৰ্বে বিধৱা হোৱা অনিবৰা নামৰ অকলশৰীয়া মহিলাগৰাকীয়ে সন্ধিয়া লগা সময়তে নিশা কটাবলৈ বুলি প্ৰতিবেশী এগৰাকী মহিলাক খবৰ দি ঘৰলৈ উভতি আহোঁতে আন এগৰাকী প্ৰতিবেশী বাবা তামুলী আৰু পৰিবাৰ জয়া তামুলীয়ে উক্ত মহিলাগৰাকীক পথৰ পৰা চুচৰাই নিজ গৃহৰ পিছফালে বান্ধি লৈ তন্ত্ৰ মন্ত্ৰৰ সম্পৰ্কত অভিযোগ আনি দা লাঠি শিলেৰে প্ৰহাৰ কৰি অমানসিক অত্যাচাৰ কৰে। মানৱ সমাজক লজ্জাজনক কৰা তথা অতি অমানৱীয়ভাৱে মহিলাগৰাকীৰ সৰ্বশৰীৰত শিলেৰে মৰিয়াই থেতালি দিয়াৰ লগতে ওপৰৰ পাৰিদাঁত এৰুৱাই পেলোৱাৰ উপৰি মূৰত মৰিয়াই গুৰুতৰভাৱে আহত কৰে। মহিলাগৰাকী আৰ্তনাদ শুনি একাংশ চুবুৰীয়া মানুহ বাবা তামুলী গৃহত উপস্থিত হয়, যদিও বাবা তামুলী আৰু তেওঁৰ পৰিবাৰে দা লাঠি লৈ ভীতি প্ৰদৰ্শন কৰাত চুবুৰীয়াই মহিলাগৰাকীক উদ্ধাৰ কৰাত বিফল হয়। উপায়ন্তৰ হৈ গাঁওবাসীয়ে আৰক্ষীক খবৰ দিয়াত হাৱাজান আৰক্ষীৰ সহযোগত প্ৰায় মূৰ্মূৰ্ষ অৱস্থাত মহিলাগৰাকীক উদ্ধাৰ কৰে। উত্তেজিত ৰাইজে দুয়োকে লপাথপা দিয়াৰ লগতে বাবা তামুলীৰ বাসগৃহত এখন স্কুটিকে আদি কৰি ধ্বংসাত্মক কাৰ্যত লিপ্ত হোৱা আৰক্ষীয়ে তৎকালীন পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনে। মূৰ্মূৰ্ষ অৱস্থাত উদ্ধাৰ হোৱা মহিলাগৰাকীক লগে লগে গহপুৰ মহকুমা চিকিৎসালয়ত ভৰ্তি কৰে, যদিও অৱস্থা অধিক সংকটজনক দেখি তৎকালীন উন্নত চিকিৎসাৰ অৰ্থে লখিমপুৰ জিলা অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। আনহাতে লপাথপাত আঘাতপ্ৰাপ্ত হোৱা তামুলী দম্পতীকো আৰক্ষী চিকিৎসালয়লৈ প্ৰেৰণ কৰা বুলি আৰক্ষীৰ পৰা জানিব পৰা গৈছে। মানে মানুহগৰাকীটো বহুত ভাল মানুহ, ওচৰ চুবুৰীয়া আনকি বাবা তামুলী আৰু জয়া তামুলী পৰিয়ালৰ মানুহেও তেওঁলোকক মানুহগৰাকীক ভাল পায় বা শ্ৰদ্ধা কৰে। ইমান এগৰাকী ভাল মানুহক তেখেতলোকে বাটৰ পৰা মাতি চোঁচৰাই আনি পেলাই বাটত ঘৰৰ বাৰীৰ ভিতৰত সোমোৱাই পেলাই ডাইনীৰ আজিৰ যুগত এই বিজ্ঞানৰ যুগত ডাইনীৰ ক্ষেত্ৰ লৈ পেলাই মানে বেজ বিজালী ক্ষেত্ৰ লৈ পেলাই মানুহগৰাকীক নানান ধৰণৰ শাস্তি কৰি মাথা চাথা ফালি মেলি ইফালেদি মানুহগৰাকীৰ মানুহজন ঢুকোৱা এই জাষ্ট এমাহ হৈছেহে ন, এমাহ হৈছেহে আৰু মানুহগৰাকী অকলে থাকে, ল'ৰা এটা, ল'ৰাটোও থাকে তেজপুৰত, কালি ল'ৰাজন গৈছেহে ইফালেদি, অকলশৰীয়া মানুহজনে ওচৰৰ দাঁতিকাষৰীয়া মানুহ এগৰাকীক ঘৰত ৰখীয়া হিচাপে থাকিবৰ কাৰণে মাতিবলৈ যাওঁতেনেই তেখেতলোকে বাটৰ পৰা মাতি আনি তাৰমানে চোঁচৰাই আনি এনেকৈ অত্যাচাৰ কৰিছে। আমাৰ দাঁতিকাষৰীয়া ওচৰৰ এজনী মানে বিবাহিতা মানে বিধৱা মানুহ, তেখেত মানে ৰাস্তাইদি গৈ আছিলে, গৈ থাকোঁতে ঠিক বাবা তামুলী আৰু বাবা তামুলী মতামাইকী হালে বুলি কৈছোঁ, মানে জয়া তামুলীয়ে তেখেতক আনি বাইচুকত মানে অত্যাচাৰ কৰি মাথা ফালি বিভিন্ন শাস্তি দি পেলাই তেখেতক মানে মৃত্যুমুখলৈ আগবঢ়াই দিলে। গহপুৰৰ পৰা প্ৰণৱজ্যোতি পাটগুৰি, ৰিপৰ্ট নিউজ নেক্সট।